প্রথম কথা, গুৱাহাটী মহানগৰীত যি নেৰানেপেৰা বৰষুণ যোৱা দুটা দিন ধৰি, এই বৰষুণৰ পাছতে কৃত্ৰিম বানৰ সমান্তৰালকৈ কিন্তু গুৱাহাটী পাহাৰীয়া অঞ্চলসমূহত, যিসমূহত ইতিমধ্যে আচলতে জিলা প্ৰশাসনৰ ফালৰ পৰা ৰেড এলাৰ্ট জাৰি কৰি থকা হৈছিল যে সেইসমূহ অঞ্চলৰ ভূমিস্খলন হ'ব পাৰে আৰু ৰাইজসকল সতৰ্ক হৈ থাকিব লাগে, ইতিমধ্যে আচলতে জিলা প্ৰশাসনৰ ফালৰ পৰা জাৰি কৰি দিয়া হৈছিল। আৰু সেই ৰেড এলাৰ্টৰ যিসমূহ তালিকা আছিল, যিসমূহ স্থান আছিল, তাৰ ভিতৰত অন্যতম আছিল কাহিলীপৰা। আৰু মই বৰ্তমান উপস্থিত আছোঁ কাহিলীপৰাৰ চিলাৰাই পথত, আৰু চিলাৰাই পথত ইতিমধ্যে আজি নিশাৰ ভাগত এখন প্ৰকাণ্ড গাৰ্ডৱাল খহি পৰিছে এটা বাসগৃহত। কিন্তু এতিয়ালৈকে কোনো লোক, এই প্ৰকাণ্ড গাৰ্ডৱাল খহি পৰাৰ পাছত কোনো লোক আহত হোৱা নাই, বা কিন্তু তাৰ পৰিৱৰ্তে দেখা পোৱা গৈছে যে কিছু ক্ষয় ক্ষতি হৈছে। আৰু এই যিখন গাৰ্ডৱাল দেখিছে, এঘৰ লোকৰ গাৰ্ডৱাল পাহাৰীয়া অঞ্চল, এই যিটো অঞ্চলত মই বৰ্তমান উপস্থিত আছোঁ কাহিলীপাৰাৰ চিলাৰাই পথ, আৰু এই পথৰ এই যিখন গাৰ্ডৱাল, এই গাৰ্ডৱালখন এটা বৃহৎ অংশ ইতিমধ্যে খহি আহিছে। আৰু বহুতে অভিযোগ দিছে যে ইয়াৰ যিসকল লোক আছে তেওঁলোকে ইতিমধ্যে অভিযোগ দিছে যে ওপৰৰ যিঘৰ মানুহ আছিল তেওঁলোকে আচলতে পাহাৰৰ মাটি কাটি থকাৰ বাবেই আচলতে এই গাৰ্ডৱালখন খহি আহিছে বুলি কৈছে। আমি যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কিন্তু নিশাৰ ভাগত হৈছিল যদিও এই গাৰ্ডৱালখনৰ পৰা কিন্তু কোনো লোক গুৰুতৰভাৱে আহত হোৱা নাই, কিন্তু ক্ষয় ক্ষতি হৈছে। আৰু অকল কাহিলীপৰাতে নহয়, এইকেইটা দিনত দেখা পোৱা গৈছে যে নেৰানেপেৰা বৰষুণৰ পাছত গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত ইতিমধ্যে আচলতে এনেধৰণৰ পৰিৱেশ পৰিস্থিতি হৈছে। চক প্ৰকাণ্ড প্ৰকাণ্ড এই যি গাৰ্ডৱালৰ, এই গাৰ্ডৱাল ইতিমধ্যে খহি আহিছে, গাৰ্ডৱালৰ শিল দেখা পোৱা গৈছে ইয়াত প্ৰকাণ্ড প্ৰকাণ্ড। আৰু কাহিলীপৰাৰ এই যিটো চিলাৰাই পথ, এই চিলাৰাই পথৰ এই যিটো অঞ্চল পাহাৰীয়া, এই অঞ্চলটোত কিন্তু পূৰ্বতেও এনেধৰণৰ ঘটনা হৈছে, ভূমিস্খলনৰ ঘটনা হৈছে। আৰু সেইবাবে আচলতে জিলা প্ৰশাসনৰ ফালৰ পৰা এইবাৰ বাৰিষাৰ পূৰ্বে জিলা প্ৰশাসনৰ ফালৰ পৰা গুৱাহাটী মহানগৰীৰ কেইবাটাও পাহাৰীয়া অঞ্চল ৰেড এলাৰ্ট জাৰি কৰা হৈছিল, যাতে সেইসমূহ অঞ্চলত যিকোনো মুহূৰ্তত নেৰানেপেৰা বৰষুণ হ'লে ভূমিস্খলন হ'ব পাৰে আৰু ৰাইজ সতৰ্ক হৈ থাকিব লাগে। প্ৰশাসনৰ ফালৰ পৰা সজাগতা শিবিৰৰ ব্যৱস্থা কৰা হৈছিল আৰু তাৰ সমান্তৰালকৈ ৰাইজক এইদৰে সজাগ কৰা তেওঁলোকে চেষ্টা কৰিছিল। আৰু তাৰ ভিতৰত এটা অঞ্চল আছিল এই অঞ্চলটো, কাহিলীপৰাৰ এই চিলাৰাই পথৰ অঞ্চলটো, আৰু যাৰ বাবে আচলতে যোৱা দুটা দিনত নেৰানেপেৰা যি বৰষুণ হ'ল, সেই বৰষুণৰ পাছত এনেধৰণৰ পৰিৱেশ এটা হৈছে। কালি নিশাৰ ভাগত ভূমিস্খলনৰ ঘটনা হৈছে। এই ভূমিস্খলনৰ ঘটনা কিদৰে পাহাৰীয়া মাটি খহি আহিছে এই দৃশ্যসমূহ দেখিলে অনুমান কৰিব পাৰি। আৰু ইয়াত যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম, কিন্তু কেমেৰা পাৰ্চন কিছুৰে দেখুৱাইছে ইয়াৰ সামগ্ৰিক পৰিৱেশটো। চাওক যে এটা বৃহৎ অংশ ইতিমধ্যে খহি আহিছে, আৰু ইয়াত যিসকল লোক আছে তেওঁলোকৰ সৈতেও কথা পাতিবলৈ মই যত্ন কৰিম যদিহে সম্ভৱ হয়। বাইদেউ, মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, এইটো কালি নিশাৰ ভাগত খহিছে নেকি? অঁ, নিশাৰ ভাগত খহিছে। কাৰোবাৰ কিবা কোনোবা আঘাতপ্ৰাপ্ত হৈছে? আঘাতপ্ৰাপ্তৰ কথাটো মানে ইয়াতে ভাড়াঘৰ যোনটো আছিলে থাকোঁতে বোলে মানুহখিনি বোলে শ্বিফ্ট কৰি দিছে, ৰাতিয়ে শ্বিফ্ট কৰি দিছে আমি জনাত, মানে কাৰণ মৰিলে হয়, কাৰণ ইয়াৰ দেখিছে গছটো খহি আহিছে। আমাৰ এতিয়া কুঁৱাটো এতিয়া লাহেকৈ খহি আহিব। ৱালখন আমাৰ বোল্ডাৰ ৱাল দিয়া আছিলে, মায়ে বহুত কষ্ট কৰি, আমাৰ পেঞ্চনৰ হেৰি বিধৱা, আমাৰ মা পেঞ্চনত চাকৰৰ পইচা কেইটামান কোট কৰি কোট কৰি ৱালখন দিয়া হৈছিলে। আগতে ধুনীয়াই আছিলে, বহুত বছৰ আগৰ পৰা ভাল ভাল। যেতিয়া এই মানুহজনীয়ে, এই অঞ্জলি সিন্ধান মানুহজনীয়ে মাটিখিনি কিনিলে, মাটি কিনে ধৰিবই লাগিব, ধৰিবই লাগিব, শুনো, মাটিখিনি যেতিয়া কিনিলে, মণি হাজৰিকা বুলি কয়, হাজৰিকাৰ পৰা কিনিলে, হা, ধুনীয়া সুন্দৰ মাটি আছিলে। কিছু বছৰ আগৰ কথাটো মই কৈছোঁ, যোৱা বছৰৰ পৰা মাটি কাটি কাটি বিক্ৰী কৰে, গাড়ী আহে বিক্ৰী কৰে, গাড়ী আহে। সেই কথাটোৰ কাৰণে ইয়াৰে মানুহখিনি, যিখিনি বাসিন্দা আছিলে, পুলিচ আনাআনি হৈ গৈছিলে। দেই, আমি তলত এতিয়ালৈকে আমাৰ মাটিখিনি নাই হোৱা, ধুনীয়া হৈ আছে কুঁৱা চোৱাবিলাক। তাৰপিছতো কি হ'ল নাজানো, কেছ কি হ'ল নাজানো, কিন্তু আমি যেতিয়া কাটিছিলে আমি বাৰে পুতি কওঁ, তই নাকাটিবি, আপুনি নাকাটিব, হেৰি খহি যাব, কি হ'ব, খহি যাব, কি যাব, কিন্তু নুশুনে, কোনো কথাই নুশুনে নিজৰ কাৰণে। এতিয়াও দেখিছেনে কেনেকৈ বহু বাও কৈ আছে যে তাই একো কৰাই নাই, তাই একো কৰাই নাই। কিন্তু যদি একো কৰাই নাই, তেনেহ'লে আমাৰ আজি ঘৰ মাটি কিয় খহিবলগীয়া হ'ল? এতিয়া অলপ আগতে আমাৰ চিনটেক্সৰ টেংকি চেংকি চব খুলি দিলোঁ, আমি উপায় নাই, আমি এতিয়া পানী খাবৰ কাৰণে আমাৰ এতিয়া হেৰি নাইকিয়া, ওপৰৰ ঘৰটো, এতিয়া আমি পানী ক'ৰ পৰা খাম কওকচোন, পানী খাব নোৱাৰি। আৰু এইফালৰ গুণাটোত আপোনালোকে যোৱা নাই, এই কোনোবা কোনোবা এইখিনি ভাড়া আছে, কোনো মালিক, মালিকজন আহিছে চাগে মোৰ মতে, তেওঁৰ হয়। আপোনালোকে অভিযোগ দিছে যে তেওঁ,
মানুহজনীয়ে কাটে এতিয়া নহয় বহুত যোৱা বছৰৰ পৰা কাটি কাটি গৈ আছে কাটি কাটি বহুত ধুনীয়া মাটি আছিলে এনেকৈ ডাঙৰ গঢ়াকে আছিলে পুৰা সমান মাটি আছিলে কিন্তু কাটি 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 এতিয়া সেই তাই ঘৰটো কাটিলে আৰু আমাৰ এইফালে যোনখন ৱালখন যে আছে এতিয়া দেখিছে মাটিখিনি এনেকৈ ওলমি থকাৰ নিচিনা আছে আৰু কিছুদিন পূৰ্বে আজি চাগে ৰাতি মানে চাগে সেইখিনিও শুই যাব আমাৰ ঘৰলৈকে আহিছে ৱালখনে দেখিছেনে বোল্ডাৰ ৱাল পৰ্যন্ত সহায় দিলে পুৰা এই দেখিছে এইবিলাক পুৰা মাটি বাগৰি আহিছে ৱাল পৰ্যন্ত সৰি আহিছে এতিয়া লাহে লাহে ওপৰত তামোল গছ আছে নাৰিকল গছ আছে সেইডালো সৰি যাব ইয়াত যিসকল ভাড়া দিয়া আছিল যিসকলক ভাড়া দিয়া তেওঁলোকৰ কিবা ক্ষয় ক্ষতি আঘাত মই ক'লোৱে ন আঘাতপ্ৰাপ্ত হ'লে হয় যদি মানুহখিনি শ্বিফটিং নকৰিলে হয় ৰাতি যদি শ্বিফটিং যদি নকৰে হয়তো আজি চাৰি পাঁচটা মানুহ আপুনি ডেড বডি দেখা পালে হয় মই তাকে কৈছোঁ আৰু সেইকাৰণে এই মানুহজনীৰ ওপৰত প্ৰশাসনে বিহিত ব্যৱস্থা ল'বই লাগে কাৰণ পাহাৰৰ মাটি কাটাটো একেবাৰে নিষিদ্ধ হয় কিন্তু তেওঁ কাৰো কথা নুশুনে সেয়েহে কৰিবই আপুনিলৈ আৰু কিছুদিনৰ পিছত যদি আহে নহয় তেতিয়াও কাটিবই মই কৈছোঁ ন আপোনাক মই আজি মাতিছোঁ আৰু কিছুদিনৰ পিছত মই আকৌ মাতিবলগীয়া হ'ব পাৰে কাৰণ আকৌ কাটিবই ইতিমধ্যে এয়া অভিযোগ দাখিল কৰিছে মই আজি উপায়হীন বিহীন মানে হৈ পেলাইহে মই আজি আপোনালোকক মাতিছোঁ আগতেও বহুতবাৰ কাকুতি মিনতি কৰি পেলাইও যিহেতু নোৱাৰিলোঁ আমাৰ আজি এনেকুৱা অৱস্থা হ'লে কেনেকৈ ল'লোঁ এতিয়া মই প্ৰশাসনকো জাননি দিম কাৰণ এনেকুৱা অৱস্থা আমাৰ মানুহ মৰা অৱস্থা কৰিছে যদি কিছুদিনৰ পিছত আমি মৰি যাম কাৰণ আমাৰ ঘৰ খহি আহিছে এতিয়া আমি শুই থাকি মৰি যাম কাৰণ তাৰ দায়ী হৈছে এই অঞ্জলি সিনহা বহুত দাদাগিৰি দেখা থাকে হয় এই ইতিমধ্যে আচলতে এই অভিযোগ দাখিল কৰিছে ইয়াৰ বাসিন্দাসকলে আৰু এই যিটো অঞ্চল মই পুনৰবাৰ দেখুৱাবলৈ যত্ন কৰিম কেমেৰা পাৰ্চন কিছুৰে দেখুৱাব এই পাহাৰীয়া অঞ্চলটোত এইদৰে মাটি খহি আহিছে আৰু যিগৰাকী বাইদেউ আছে যাৰ বিৰুদ্ধে অভিযোগটো আনিছে তেওঁৰ পৰা আমি কিছু কথা জনাৰ চেষ্টা কৰিম আপোনাৰ যিটো অভিযোগ আনিছে কিমান সত্য একেবাৰে মিঠা গোটেই মানুহে হিংসা কৰি আছে মোক সেইটো কাৰণে এইকেইটা গোটেই কথা পাতি আছে চবকেইটা এইটো বাউণ্ডাৰী যদি দিওঁতে সভাপতিক মই জনাই কিনে বাউণ্ডাৰী দিছোঁ হে জনাৰ নাই কিন্তু এইটো বেলেগ মানুহ চিন্তু নামৰ ল'ৰাটোৰ হয় পুলিচত কাম কৰে সি নালাটো খান্দি ৱাল দিম বুলি কৈছিল সিহঁতে কাজিয়া কৰি কিনে বন্ধ কৰাইছে এই নালাটো খান্দাৰ কাৰণে লাহে লাহে মই আগতে কৈছোঁ সিহঁতক ব এই নালাটো খান্দাৰ কাৰণে নামঘৰৰ মাটি সৰিব দে আপোনালোকৰ হেৰিটো ঠিক কৰক বুলি ক'লোঁ এ হ'ব দে আহিলে চাম বুলি কৈছে হে মইতো ৰাইজক সুধি কিনে মই বাউণ্ডাৰী দিছোঁ মোৰ বাউণ্ডাৰীটোৰ কোনাটো ইয়াতে পষ্টটো আছে তলতে হে মইতো মাত্ৰ নালাখানে খান্দিহে মই দিছোঁ মইতো সিহঁতৰ মাটিটো মোৰ মাটিটোৱে কোৱা নাই ন সিহঁতৰ মাটি অহাৰ কাৰণে মোৰ মাটি ভাঙি পৰিছে হে চাওক আপোনালোকে মই মিছা কথা কৈছোঁ যদি চাওক চকুটো আছে নহয় আপোনালোকৰ তাইক বাৰে বাৰে মোৰ নাম ল'লে নহ'ব নহয় আচলতে এইদৰে দেখা পোৱা গৈছে যে যিটো ঘটনা সংঘটিত হৈছে পাহাৰীয়া মাটি খহিছে আৰু ইয়াৰ পাছতে এতিয়া এইদৰে অভিযোগ প্ৰতি অভিযোগ দাখিল কৰিছে আৰু কিন্তু তথাপিও মই ক'ব বিচাৰিছোঁ যে যিটো অঞ্চলত পাহাৰীয়া মাটি খহিছে অতি বিপদজনক অৱস্থাত এতিয়াও আছে যিখন ডাঙৰ গাঁওডোৱাল যিখন বোল্ডাৰৰ ডাঙৰ গাঁওডোৱাল সেই গাঁওডোৱালখন দেখিলেই গম পায় কেমেৰা পাৰ্চন কিছুৰে দেখুৱাই আছে যথেষ্ট বিপদজনক এটা অৱস্থাত আছে যিকোনো মুহূৰ্তত সেই যিটো টেংকি আছে পানীৰ টেংকি আছে চিনটেক্স ইতিমধ্যে বহুৱাই থোৱা হৈছে বা যিখন গাঁওডোৱাল এতিয়াও খহিবলৈ অৱস্থাত আছে সেইখন গাঁওডোৱাল যিকোনো মুহূৰ্তত নেৰানেপেৰা বৰষুণ হ'লে খহি আহিব পাৰে আৰু যিকোনো মুহূৰ্তত এই যিসকল ইয়াত বাসিন্দাসকল আছে তেওঁলোকৰলৈ বিপদ অহাটো প্ৰায় অনিবাৰ্য হৈ আছে এইখিনি মুহূৰ্তত কিয়নো নেৰানেপেৰা বৰষুণ দিলেই এই গাঁওডোৱালখন খহি পৰিব পাৰে হয় বিৰোধ পল আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ ইতিমধ্যে আচলতে এই সমগ্ৰ ঘটনাৰ পিছতেই অভিযোগ প্ৰতি অভিযোগ দিয়া দেখিবলৈ পোৱা গৈছে ইঘৰে আন ঘৰক দিছে আৰু আন ঘৰে ইঘৰক সেই অভিযোগ প্ৰতি অভিযোগ দিছে কিন্তু এই অঞ্চলটোত কিমান লোক আছে কাৰণ ইতিমধ্যে জনাইছে যে ৰাতিৰ ভিতৰতে যদি তেওঁলোকে ঘৰটো স্থানান্তৰ নকৰিলে হয় বা লোকসকল সেই স্থানৰ পৰা নগ'ল হয় তেতিয়াহ'লে বহু লোক আঘাতপ্ৰাপ্ত হ'ল হয় সেই অঞ্চলটোত আৰু যিহেতু মাটি খহিব পৰা যিটো সম্ভাৱনাৰ কথা ইতিমধ্যে ব্যক্ত কৰা হৈছে আৰু আমি দেখিছোঁৱেই যিহেতু মাটি খহি থাকিব পাৰে বা সেই অঞ্চলটোত কিমান লোক আছে সেই অঞ্চলত নিশ্চয়কৈ মই সেই কথা জানিবলৈ চেষ্টা কৰিম ইয়াত যিহেতু সচেতন লোকসকল আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াত যিটো পাহাৰীয়া অঞ্চল ইতিমধ্যে এইটো পাহাৰ খহিছে ইয়াত পাহাৰৰ এই তলত কিমান ঘৰ মানুহ আছে কিমানৰ ঘৰলৈ বিপদ আহিব পাৰে যদিহে এই গাঁওডোৱালখন খহি আহে পাঁচঘৰমান মানুহলৈ আহি যাব এঘৰ দুঘৰ নহয় পাঁচঘৰমান মানুহৰ আহি যাব অঁ পাঁচঘৰটো চিয়'ৰ মানে এইটো ডেঞ্জাৰাছ জ'নত আছে এতিয়া আপোনালোকে প্ৰশাসনৰ লোকসকলক অৱগত কৰিছেনে যে আজি এখন গাঁওডোৱাল খহিছে
সেইটো মানুহ আমাৰ গৈছে মই অলপ এটা ইনষ্ট্ৰাকশ্যন দিছোঁ যে ডি চি লৈকো এখন লেটাৰ দিয়াৰ কাৰণে মই হেৰি কৰিছোঁ আৰু লোকেল থানাক জনাবলৈ দিছোঁ তেওঁলোকে এইটো বস্তু আটাইখিনিক আমি জনাই লৈছোঁ যিকাৰণে এতিয়া বস্তুটো কি পৰ্যায়লৈ যায় আৰু ক'ব নোৱাৰি কিন্তু সেইকাৰণে আমি এঠাইত বাইণ্ডিং কৰি ৰখা নাই লোকেল থানাকো জনোৱা হৈছে এতিয়া যিখন গাৰ্ডৱাল আমি দেখিছোঁ কেমেৰাত যিটো দৃশ্য বন্দী হৈছে অতি বিপদজনক অৱস্থাত আছে কিন্তু যিকোনো মুহূৰ্তত যদি হ'ব পাৰে তলত যথেষ্ট ঘৰ আছে কাৰণ প্ৰাণহানি হ'ব অকল এটা দুটা নহয় বহুত মানুহৰ মৰিব এতিয়া যদি এইটো লেট্ৰিনত বাথৰুমত আহি পিনি কোনোবাই পায়খানা কৰিবলৈ আহিব সেই ওপৰৰ পৰা খহিহঁতে এক ছেকেণ্ড নালাগিব কিন্তু ইয়াতে সমাধি হৈ যাব তেওঁলোকে এৱেৰনেছটো কেনেকুৱা ধৰণে আছে মই ক'ব নোৱাৰোঁ কিন্তু মই কৈ দিছোঁ এলাৰ্ট কৰি দিছোঁ তোমালোকে ইয়াৰ পৰা এতিয়া বাহিৰ হৈ যোৱা তেওঁলোকে যদি বাহিৰ সমাজৰ ফালৰ পৰা মই এজ এ প্ৰেচিডেণ্ট উন্নয়ন কমিটিৰ মই প্ৰেচিডেণ্ট হিচাপে মোৰ এটা দায়িত্ব আছে মই ৰাতিপুৱাৰ পৰা আহি ইয়াতে আছোঁহি লাগি আছোঁহি গতিকে মই তেওঁলোকক কৈছোঁ যে তোমালোকে ইয়াৰ পৰা আঁতৰি যোৱা আঁতৰি যোৱা নিৰাপদ ঠাইলৈ যোৱা তোমালোকে য'ত থকা কৰে ঘৰ এটা ভাগিলে বনাই ল'ব পাৰে তোমালোকৰ যদি কিবা ক্ষতি হয় সেইটো নহ'ব যিটো হৈ গৈছে হৈ গৈছে হয় নিশ্চয়কৈ আচলতে এইদৰে নাগৰিক সমাজৰ ফালৰ পৰা বা ইয়াৰ স্থানীয় উন্নয়ন কমিটিৰ ফালৰ পৰা তেওঁলোকে এই যিসকল লোক আছে ইয়াত বাসগৃহত যিসকল লোক বসবাস কৰে তেওঁলোকক ইতিমধ্যেই সজাগ কৰি দিয়া হৈছে যাতে তেওঁলোকে নিৰাপদ স্থানত থাকে আৰু মই পুনৰবাৰ কৈছোঁ যিটো অঞ্চল ইতিমধ্যে ইয়াত ভূমিস্খলন হৈছে এই যিটো পাহাৰ খহিছে এই পাহাৰটো কিন্তু এতিয়াও দেখিলেই গম পোৱা যায় যে কিদৰে বিপদজনক এটা অৱস্থাত আছে আৰু যিকোনো মুহূৰ্তত এই পাহাৰৰ এই যিখন গাৰ্ডৱাল আছে বোল্ডাৰৰ ডাঙৰ গাৰ্ডৱালখন আছে এই গাৰ্ডৱালখন কিন্তু যিকোনো মুহূৰ্তত কহি আহিব পাৰে আৰু এই গাৰ্ডৱালখন কহি আহিলে ইয়াত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে পাঁচঘৰ লোক আছে আৰু পাঁচঘৰ লোকলৈ কিন্তু বিপদ অহাটো প্ৰায় অনিবাৰ্য হৈ পৰিব হয় বিৰোধ পল এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত